আজি তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয়টি পাঠ দ্য জয় অৱ হেল্পিং দ্য জয় অৱ হেল্পিং মানে কাৰোবাক সহায় কৰাৰ আনন্দ এতিয়া আমি পাঠটো পঢ়ি চাওঁ দ্য স্কুল বেল ৰেং ৰাজু নীতা এণ্ড গীতা ৰাজু স্কুল এজ দে ৱেৰ গেটিং লেট দ্য মৰ্ণিং এচেম্বলি ৱাজ এবাউট টু বিগিন Somehow they managed to join the assembly. At the end of the assembly, the headmaster announced, I have something very important to tell you. We all know about the earthquake that occurred yesterday. It destroyed many areas in our neighboring districts. People have lost their homes and belongings. Many people have died, and many have got injured. So, we must help these people please contribute whatever is possible for you you can give food items fresh or dry water bottles clothes money etc tomorrow after morning assembly we will collect your contributions and a team of teachers and students representing our school will go to the affected area and distribute these items among the earthquake victims during the lunch break, Nita, Gita, and Raju discussed what they would contribute. Raju, I would like to give food items like bread, biscuits, and fruits. Gita, that's great. I will contribute some money and a carton of drinking water. Nita, please suggest what I should contribute. Raju, why don't you bring some clothes? You can collect some from your neighbor's homes too. You can also collect some containers to store food. That will be of great help to the affected people. Nita, thanks a lot, Raju, for your suggestions. I will try to collect what you suggested. Gita, can anyone help me bring the bottles of water? Or shall I ask the shop? To deliver them to the school, Raju. I think you can talk to the headmaster. Next day at school, all the children and teachers assembled in the school playground with their contributions. The headmaster thanked all of them for their support. The goods van and the team of teachers and students then left for their destination. In an hour, they reached the earthquake affected place. They were very sad at the plight and misery of the people there. They distributed the things among the people. Everyone was very grateful to the volunteers for their help. The team members felt very happy to have helped the people in distress. Raju said to himself, হেল্পিং পিপল ইন নিড ইজ এ ৰিয়েলি ৱাণ্ডাৰফুল ফিলিং দ্য নেক্সট টাইম আই চি এনি ওৱান ইন চাচ এপ্লাইড আই মাষ্ট ট্ৰাই টু হেল্প আমি পাঠটো পঢ়িলোঁ এইবাৰ আমি পাঠটোৰ অসমীয়া ভাঙনিটো চাওঁ লগতে পাঠটোত থকা নতুন আৰু টান শব্দবিলাকৰ অসমীয়া অৰ্থও মই কৈ যাম তোমালোকে বহীখন উলিয়াই শব্দৰ অৰ্থবোৰ লিখি ল'ব পাৰা আমি পাঠটো আৰম্ভ কৰোঁ দ্য জয় অৱ হেল্পিং অৰ্থাৎ সহায় কৰাৰ আনন্দ আমি বহুত সময়ত বহুত মানুহক বা বহু জীৱ জন্তু বা অন্যান্য ক্ষেত্ৰত কাৰোবাক সহায় কৰি পাইছোঁ আৰু সেই সহায় কৰি আমাৰ মনত কিবা এটা ভাল লাগে আনন্দ লাগে আৰু সেই বিষয়ে তেনেকুৱা এটা কাহিনী লৈ আজিৰ আমাৰ এই পাঠটো ৰচনা কৰা হৈছে আমি পাঠটো পঢ়িবলৈ আৰম্ভ কৰোঁ দ্য স্কুল বেল ৰেং অৰ্থাৎ বিদ্যালয়ৰ ঘণ্টা বাজিছিল ৰাজু নীতা এণ্ড গীতা ৰাজ টু স্কুল এজ দে ৱেৰ গেটিং লেইট ৰাজু নীতা আৰু গীতা সেই বিদ্যালয়খনতে পঢ়া তিনিগৰাকী ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকৰ সেইদিনা বিদ্যালয়লৈ দেৰি হৈছে গতিকে তেওঁলোকে খুব খৰধৰকৈ গৈছে দ্য মৰ্ণিং এচেম্বলি ৱাজ এবাউট টু বিগিন আৰু ৰাতিপুৱাৰ প্ৰাৰ্থনা সভা আৰম্ভ হওঁ হওঁ হৈছে আৰু ছাম হাও দে মে নেষ্ট টু জইন দ্য এচেম্বলি আৰু তেওঁলোকে কোনো ৰকমেহে প্ৰাৰ্থনা সভাত গৈ যোগদান কৰিব পাৰিছে এট দ্য এণ্ড অৱ দ্য এচেম্বলি প্ৰাৰ্থনা সভাৰ শেষত এচেম্বলি মানে প্ৰাৰ্থনা সভা দ্য হেডমাষ্টাৰ এনা হেডমাষ্টাৰজনে তেতিয়া প্ৰধান শিক্ষকজনে ঘোষণা কৰিছে আই হেভ চামথিং ভেৰি ইম্পৰ্টেণ্ট টু টেল ইউ মোৰ খুব দৰকাৰী কথা এটা তোমালোকক ক'বলগীয়া আছে ইয়াতে ইম্পৰ্টেণ্ট মানে হ'ল দৰকাৰী উই ৱেল ন আৰ্ট কুৱেক ডেট অ' কাৰ্ড আমি সকলোৱে যোৱাকালি ঘটি যোৱা ভূমিকম্পটোৰ বিষয়ে জানো অৰ্থাৎ আৰ্থকুৱেক মানে ভূমিকম্প অকাৰ্ড মানে কিবা এটা ঘটনা ঘটা আৰু ৱেষ্টাৰ ডে' মানে তোমালোকে চাগে জানা যে কালি পাৰ হৈ যোৱা দিনটো ইট ডেষ্ট্ৰইড মেনী এৰিয়াছ ইন আৱাৰ নেবাৰিং ডিষ্ট্ৰিক্টছ আৰু এই ভূমিকম্পটোৱে কি কৰিলে ভূমিকম্পটোৱে আমাৰ ওচৰ চুবুৰীয়া নেবাৰিং মানে ওচৰ চুবুৰীয়া ওচৰ চুবুৰীয়া কেইবাখনো জিলাৰ লগতে আমাৰ চুবুৰীয়া অঞ্চলৰ কেইবাখনো ঠাই ধংস কৰিছে পিপল হেভ লষ্ট দেয়াৰ হোমছ মানুহবিলাকে তেওঁলোকৰ ঘৰ হেৰুৱাইছে অৰ্থাৎ ঘৰবোৰ ধ্বংস হৈ গৈছে এণ্ড বিলংগিংছ আৰু তেওঁলোকৰ সা সম্পত্তিও ধ্বংস হৈছে মেনি পিপুল হেভ ডাইড বহুত মানুহৰ মৃত্যু হৈছে এণ্ড মেনি হেভ গট ইনজিউৰ্ড আৰু বহুত মানুহ আঘাতপ্ৰাপ্ত হৈছে অৰ্থাৎ দুখ পাইছে ইনজিউৰ্ড মানে দুখ পোৱা বা আঘাত পোৱা চ' উই মাষ্ট হেল্প দিছ পিপুল সেয়ে প্ৰধান শিক্ষকজনে কৈছে যে আমি এইসকল দুখ পোৱা ক্ষতি হোৱা লোকক সহায় কৰাটো অতি দৰকাৰী বা সহায় কৰিবই লাগে প্লিজ কণ্ট্ৰিবিউট হোৱাট এভাৰ ইজ পচিবল ফৰ ইউ আৰু তোমালোকৰ যিয়ে যেনেকৈ পাৰা তেনেকৈ কিবা এটা সহায় তেওঁলোকৰ বাবে দিবা সেই কথাটো কৈছে ইউ কেন গিভ ফুড আইটেমছ আৰু তোমালোকৰ কিছুমানে ফ্ৰেছৰ ড্ৰাই ৱাটাৰ বটলছ ক্লথছেছ মানি এটচেট্ৰা আদিবিলাক দিব পাৰা অৰ্থাৎ শুকান বা সতেজ ফল মূল পানীৰ বটল কাপোৰ কানি পইচা আদিবিলাক তেওঁলোকৰ কাৰণে দিব পাৰা টুমৰো আফটাৰ মৰ্ণিং এচেম্বলি উই উইল কালেক্ট ইউৰ কনট্ৰিবিউচনছ আৰু কৈছে যে অহা কাইলৈ তোমাৰো মানে অহা কাইলৈ অহা কাইলৈ ৰাতিপুৱা প্ৰাৰ্থনা সভাৰ ঠিক শেষতে আমি তোমালোকৰ পৰা তোমালোকে দিয়া সামগ্ৰীসমূহ গ্ৰহণ কৰিম এণ্ড এ টিম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ৰিপ্ৰেজেণ্টিং আৱাৰ স্কুল উইল গ' টু দ্য এফেক্টেড এৰিয়া আৰু কৈছে যে আমাৰ মাজৰে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ এটা দল সেই ধ্বংস হোৱা ঠাইবিলাকলৈ ভূমিকম্পই ক্ষতি কৰা ঠাইবিলাকলৈ যাব এণ্ড ডিষ্ট্ৰিবিউট ডিজ আইটেমছ এমং দ্য আৰ্থকুৱেক ভিক্টিমছ আৰু যিবোৰ বস্তু তেওঁলোকে সংগ্ৰহ কৰিব সেই বস্তুবোৰ সেই ভিক্টিমছসকলক অৰ্থাৎ ভূমিকম্পই ক্ষতি কৰা লোকসকলৰ মাজত বিলাই দিব ডিউৰিং দ্য লাঞ্চ ব্ৰেক নীতা গীতা এণ্ড ৰাজু ডিচকাছ হোৱাট দে উড কনট্ৰিবিউট আৰু এই যে হেডছাৰে কথাখিনি ক'লে প্ৰধান শিক্ষকে কথাখিনি ক'লে সেই কথাখিনি শেষ হোৱাৰ পাছত যেতিয়া ক্লাছ হ'ল তাৰপাছত যেতিয়া ব্ৰেক দিলে অৰ্থাৎ জিৰণি দিলে জিৰণিৰ সময়ত নীতা গীতা আৰু ৰাজুৱে কথা পাতিছে যে তেওঁলোকেনো কি কি দিব তেতিয়া ৰাজুৱে কৈছে আই উউড লাইক টু গিভ ফুড আইটেমছ লাইক ব্ৰেড বিস্কিটছ এণ্ড ফ্ৰুটছ ৰাজুৱে তেতিয়া কি ক'লে যে মই ব্ৰেড আৰু বিস্কুট আৰু ফল মূল এইবোৰ বস্তু দিবলৈ ভাল পাম তাৰপাছত গীতাই ক'লে ডেটছ গ্ৰেইট আই উইল কনট্ৰিবিউট চাম মানি এণ্ড এ কাৰ্টন অফ ড্ৰিংকিং ৱাটাৰ আৰু তেতিয়া গীতাই ক'লে বৰ ভাল কথা ৰাজু মই কিন্তু পইচা অলপ দিম আৰু এক কাৰ্টুন বা এটা বাকচ পানীৰ বটলৰ এটা বাকচ দিম তেতিয়া নিতাই মাত লগালে নিতাই ক'লে কি প্লিজ ছাজেষ্ট হোৱাট আই শ্বুড কনট্ৰিবিউট নিতাই ক'লে যে মোক কোৱাচোন মইনো কি দিব পাৰোঁ মইনো কি যোগদান দিব পাৰোঁ তাৰপিছত ৰাজুৱে তেতিয়া কি ক'লে হোৱাই ডোণ্ট ইউ ব্ৰিং চাম ক্লথছেছ তেতিয়া ৰাজুৱে নিতাক কৈছে যে তুমি কাপোৰ কিছুমান কিয় লৈ নাহানো কাপোৰকে দিব পাৰা দেখোন ইউ কেন কালেক্ট চাম ফ্ৰম য়'ৰ নেবাৰছ হোম ষ্ট' আৰু সেই কাপোৰবোৰৰে কিছুমান তুমিতো তোমাৰ চুবুৰীয়া মানুহৰ ঘৰৰ পৰাও ল'ব পাৰা ইউ কেন অলছ' কালেক্ট চাম কণ্টেইনাৰ্ছ টু ষ্ট'ৰ ফুড আৰু তুমি দেখোন কিছুমান বটলো দিব পাৰা বা যিবিলাক বটলত তেওঁলোকে তেওঁলোকক আমি দিয়া খাদ্যবোৰ তেওঁলোকে ৰাখিব ভালকৈ ৰাখিব পাৰিব ডেট উইল বি অফ গ্ৰেইট হেল্প টু দ্য এফেক্টেড পিপুল আৰু সেই যে মানুহবিলাকলৈ এইবোৰ বৰ ডাঙৰ সহায় হ'ব তাৰপাছত আকৌ নিতাই ক'লে থেংকছ এলট ৰাজু ফৰ য়'ৰ ছাজেশ্যনছ আৰু ৰাজুক ৰাজুৱে দিয়া পৰামৰ্শৰ কাৰণে নিতাই তেতিয়া থেংকছ কৈছে ধন্যবাদ বুলি কৈছে আই উইল ট্ৰাই টু কালেক্ট হোৱাট ইউজেষ্টেড আৰু তুমি যিটো পৰামৰ্শ দিলা সেইমতেই মই কিবা এটা কালেক্ট কৰিবলৈ চেষ্টা কৰিম আকৌ গীতাই ক'লে তেতিয়া কেন এনি ওৱান হেল্প মি ব্ৰিং দ্য বটলছ অফ ৱাটাৰ অ'ৰ ছেল আই আক্স দ্য চপ টু ডেলিভাৰ্ড এম টু স্কুল তেতিয়া গীতাই কৈছে কি যে মই যে পানীৰ বটল দিম বুলি ক'লোঁ পানীৰ বটলবোৰ মোক কোনে আনি দিব নে মই স্কুলত সেই দোকানীজনকে দিবলৈ কৈ যাম নেকি তেনেকৈ সুধিছে তেতিয়া ৰাজুৱে কি ক'লে আই থিংক ইউ কেন টক টু দ্য হেডমাষ্টাৰ ৰাজ্য কলেজত তুমি প্ৰধান শিক্ষক ছাৰৰ লগতে দেখোন পাতি চাব পাৰা কথাটো তেনেকৈ ক'লে আৰু তেওঁলোকৰ কথা শেষ হোৱাৰ পাছত পিছত কাহিনীটো আমি চাওঁ এতিয়া নেক্সট ডে এট স্কুল আৰু পিছদিনাখন বিদ্যালয়ত এতিয়া সেইদিনাখনৰ কথাটো গুচি গ'ল পিছদিনাখনৰ কথা আহিলে কি আহিলে অল দ্যা চিলড্ৰেন এণ্ড টিচাৰ্ছ এচেম্বল্ড ইন দ্য স্কুল প্লে'গ্ৰাউণ্ড উইথ দেয়াৰ কনট্ৰিবিউশ্যনছ আৰু পিছদিনা হেড ছাৰে কোৱা মতেই প্ৰত্যেকেই শিক্ষক ছাত্ৰ ছাত্ৰী সকলোৱে বিদ্যালয়ৰ ফিল্ডত খেলপথাৰত নিজৰ নিজৰ যি দিবলৈ মন গৈছে সেই বস্তুবোৰলৈ সাজু হ'ল আৰু আহি বস্তুবোৰ দিবলৈ বুলি তেওঁলোকে ৰৈ আছে দ্য হেড মাষ্টাৰ থেংক অল অফ দেম ফৰ দেয়াৰ ছাপৰ্ট আৰু তেতিয়া প্ৰধান শিক্ষকজনে খুব ভাল পাইছে যে মই কোৱা কথাবোৰ তোমালোকে ছাপৰ্ট কৰিছা সহযোগ কৰিছা আৰু ইমান বস্তু লৈ আহিছা দ্য গুডছ ভেন এণ্ড দ্য টীম অফ টিচাৰ্চ এণ্ড ষ্টুডেণ্টছ ডেন লেফ্ট ফৰ দেয়াৰ ডেষ্টিনেশ্যন তাৰপাছত গুডছ ভেন অৰ্থাৎ এখন বস্তু নিয়া গাড়ী আহিলে ভান ভান গাড়ী আৰু তাতে বস্তুবোৰ তুলিলে এ টিম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ আৰু শিক্ষকসকলৰ মাজেৰে কেইজনমান আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজেৰে কেইজনমানৰ দল হৈ সেই তেওঁলোকে যাবলগীয়া ঠাইবোৰলৈ ৰাওনা হ'ল অৰ্থাৎ যাবলৈ ওলাল ইন এণ্ড আৱাৰ দেৰ ইজ দ্য আৰ্থকুৱেক এফেক্টেড প্লেচ আৰু ঠিক এক ঘণ্টাৰ ভিতৰতে তেওঁলোকে ভূমিকম্পই ক্ষতি কৰা ঠাইবোৰ পালেগৈ দে ৱেৰ ভেৰি চেড এট দ্য প্লাইটেন মেজৰি অব দ্য পিপল দেয়াৰ আৰু তাত গৈ তেওঁলোকে ভূমিকম্পই ক্ষতি কৰা লোকসকলৰ দুখ কষ্ট দেখি বৰ দূষিত হ'ল দে ডিষ্ট্ৰিবিউটেড দ্য থিংছ এমং দ্য পিপল আৰু তেওঁলোকে লগত নিয়া সামগ্ৰীসমূহ মানুহখিনিৰ মাজত বিলাই দিলে এভৰি ওৱান ৱাজ ভেৰি গ্ৰেটফুল টু দ্য ভলণ্টিয়াৰ্ছ ফৰ দেয়াৰ হেল্প আৰু সহায় কৰিবলৈ অহা ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষকসকলৰ দলটোৰ ওচৰত মানুহখিনি কৃতজ্ঞ হৈ ৰ'ল দ্য টিম মেম্বাৰ্চ ফেল ভেৰি হেপ্পী টু হেভ হেল্প দ্য পিপল ইন ডি ষ্ট্ৰেছ এই যে দুখত থকা মানুহখিনিক সহায় কৰিবলৈ পায় শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ দলটো বৰ সুখী হ'ল ৰাজু ছেট টু হিম চেল্ফ তেতিয়া ৰাজুৱে নিজকে নিজে ক'লে হেল্পিং পিপল ইন নিড ইজ ৰিয়েলি ৱাণ্ডাৰফুল ফিলিং তে ৰাজু আচলতে সেই দলটোত গৈছিল গতিকে ৰাজুৱে নিজকে কি বুলি কৈছে হেল্পিং পিপল ইন নিড দৰকাৰত বা বিপদত মানুহক সহায় কৰাটো ইজ এ ৰিয়েলি ৱাণ্ডাৰফুল ফিলিং এটা বৰ ভাল লগা অনুভৱ দ্য নেক্সট টাইম আই চি এনি ওৱান ইন চাচ এপ্লাইড আৰু ভৱিষ্যতেও যদি পাছতো যদি মই কাৰোবাক দুখত থকা দেখোঁ আই মাষ্ট ট্ৰাই টু হেল্প মই নিশ্চয় সহায় কৰিবলৈ চেষ্টা কৰিম আমাৰ আজিৰ পাঠটিৰ আলোচনা ইমানতে শেষ হৈছে নতুন এটা পাঠৰ সৈতে আমি আকৌ তোমালোকক লগ পাম বুলি আশা কৰিছোঁ